এইটো মানে 26 জানুৱাৰীত আমাৰ তেনেকৈ ডগ শ্ব' হয়, এই পাব্লিক আহে চাই এইবিলাক, আৰু আমি মানুহ এক্টিভিটি কৰোঁ আৰু যে কেনেকৈ কৰিব লাগে, ডগ এটাই কেনেকৈ মানে কাম কৰে। যেনেকৈ জি এম আহিব, আমি গুলজেষ্টা দিম জি এমক ডগৰ দ্বাৰাই, যিটো মানে মানুহে কৰে সেইটো আমি ডগৰ দ্বাৰাই কৰাম। তাৰপিছতে আকৌ পেপাৰটো মানুহে দিয়ে, আমি ডগৰ দ্বাৰাই পেপাৰ দিয়াম এইটো। তাৰপিছতে আকৌ যে ডগে বিনা কাচনত মানে চাইলেণ্ট দিল এইটো আমাৰ মানে কেনেকৈ কাচন মানে শুনে সেইটো আমি দেখুৱাম পাব্লিকক। তাৰপিছতে আকৌ যে এই লাগেজবোৰ যিটো মানে আমি এক্সপ্ৰেছ চেকিং বুলি কওঁ, এইটো ডগে মানে এইটো স্নেপিং কৰি এইটো উলিয়াই যে আমাৰ লাগেজ থাকিব, তাতে আমি এটা 4-5টাৰ মানে বাক্সা থাকিব, ইয়াক যিকোনো লাগেজ থাকিব আৰু তাতে আমি এটাত আমি এক্সপ্ৰেছি দিম, সেইটো মানে আমি স্নেফাৰ ডগে সেইটো স্নেপিং কৰি এইটো বাহিৰ কৰিব, সেইটো মানে পাব্লিকক দেখুওৱা হ'ব। তাৰপিছতে আকৌ এই যে মানুহৰ চুৰ হ'লে বস্তুবিলাক আমি কেনেকৈ ডগ স্কুলত দি আমি কেনেকৈ ট্ৰেকিং কৰি বস্তুটো আমি বাহিৰ কৰোঁ সেইটো দেখুৱাম।